What's up guys? আজি মই ভিডিও বনাইছো এটা ভিডিও একদম পুরা ইন্টারেস্টিং ভিডিও আমি আজি শিলং যাম আমি আজি বকো যাম পার্বতী মন্দির যাম ব্লগতে আমার dumopaham যাম মন্দির দেখুম কেনেকুৱা ৰাস্তা আপোনালোকে চাওক এইটো মই আহিছো মই মোৰ চেনেলটো সাবস্ক্রাইব কৰিব কপন মিউজিক কোম্পানী প্লিজ সাবস্ক্রাইব এন্ড ডোন্ট ফরগেট প্রেস দ্য বেল आइकन। Hey what's up guys, मेरा वीडियोस देखना आप लोग वीडियो एंड तक बने रहना। तो मेरे चैनल का नाम है कपन म्यूजिक कंपनी, प्लीज सब्सक्राइब मी एंड प्रेस द बेल आइकन। আজি আমাৰ গাঁৱৰ বানপানী দেখুৱাম বাৰু। আমাৰ গাঁওখন কেনেকুৱা, আমাৰ গাঁৱৰ একদম উন্নতি হোৱা নাই, একদম দলং দিয়া নাই, একো দিয়া নাই, এনেকুৱা জংগলৰ মাজত আছো আমি বৰ্তমান। চাওঁ ইফালে কেনেকুৱা জংগল। সো মোৰ ফ্ৰেণ্ড আছে দুইজন, এই দুইজন মোবাইল হেৰি পাবজি খেলিছে, পাবজি কাৰণে ইহঁতে আহে সদায়। চ' চাওঁ বলক আমাৰ গাঁওখন কেনেকুৱা, দলং নাই, চৰকাৰে একো সুবিধা দিয়া নাই। চ' থেংক ইউ। Có làm những này. Có đi chơi. Có thao bảo hộ. Có đi chơi. Linh bảo rồi. Rong stem alang lah mang khe hale ha. Sata burung jot de. গাঙৰ মাজত ইমান নদী ডাঙৰ হৈছে, থল পানী ডাঙৰ হৈছে, এতিয়া দলং চলং ডুবি যাব লাগিছে। এতিয়া বৰষুণ মাৰি আছে, বহুত আহি আছে থল পানী, আৰু তলত দলং ডুবিব লগা বহুত হেৰি আছে, বেছি নাই আৰু। Zoom kurnya mamde mana? Tak, ni deh. গাঁৱৰ মাজৰ বানপানী হৈছে, নদীখনে Kata orang jot. হা Kata orang saya. গাঁৱৰ মাজত দলং চলং ডুবিব লগা ডুবিব অলপ হ'লে, ইমান হেৰি বৰষুণ হৈ আছে আৰু বাঢ়ি আছে, পানী বাঢ়ি আছে, বহুত বাঢ়িছে, আৰু কিছুমান সাগৰডাল ভাঙাই লৈ গৈছে, কিছুমান মানুহ অহা দেখা কৰিব পৰা নাই, তেনেকৈ আছে। আমাক চৰকাৰে সহায় দিয়া নাই, দলং চলং দিয়া নাই, মেৰামতি কৰা নাই, এনেকৈ আছে আমাৰ। আৰু নদী সিপাৰৰ মানুহকেইটা আহিব পৰা নাই, কোনোবাই ভাত বনাব পৰা নাই, কিছুমান আঞ্জা চাঞ্জা নহৈছে, বহুত ডুবি গৈছে পানী। সাগৰডাল গোটাই বানপানী ভাঙাই লৈ গ'ল, আৰু মোৰ ফটোটো ডুবি গৈছে, এতিয়া থাকিব জাগা নাই, চাউল ধান তেনেকৈ কাম এতিয়া চৰকাৰে কোনো সহায় দিয়া নাই, দলং চলং নাই, কিবা নাই, তেনেকৈ আমি আছিলোঁ, এতিয়া চৰকাৰে আমাক সহায় কৰা নাই। ধুনীয়াকৈ আজিৰ তাৰিখ কিমান হৈছিল, এইবিলাক তাৰিখ ক'ব পৰা নাই। তাৰিখ কিমান হৈছে আজি? আজি 22 tarik. 22 তাৰিখে বানপানী হৈছে, September. নাই, কিবা নাই, দলং চলং ভাঙাই লৈ গৈছে। আমি কি কৰিম এতিয়া? কমপ্লেইন কৰিব লাগিব চৰকাৰক। চৰকাৰে কোনো সহায় দিয়া নাই নেকি? নাই দিয়া, নাই দিয়ক। পঞ্চায়তৰ মানুহ চাব অহা নাই নেকি? অহা নাই, এতিয়া খবৰ দিব লাগিব এইবিলাক মাখা, আমাক সহায় দিয়া নাই, চাব অহা নাই, এনেকৈ। সেইটো পাৰ আৰু এইটো পাৰ বহুত গাঁৱৰ মাজত বহুত মানুহ আছে নেকি? মানুহ আছে, 26 ঘৰ আছে এইফালে। এইটো পাৰে আৰু এইটো পাৰে পাৰে হেৰি আছে,
3 আছে 300 মোৰ লগত 400 অ ঠিক আছে